দোস্তো মই বসন্তীলৈ ওলালোঁ মই গৈ আছোঁ এটা জেগাত আপোনালোকক কমগৈ এতিয়া বৰ্তমান দেৰি হৈছে বলক আমি জেগাডোখৰ আগত পাওঁগৈ তাৰপিছত ক'ত যাম কম তো মোৰ লগত আপোনালোকো বলক তো চলো দেখিছে নহয় ৰভা অহা মে 12 তাৰিখে মোৰ ভণ্টিৰ বিয়া তো আমি এতিয়া যাম চবে এখন ট্ৰাক আৰু এখন ডাম্পাৰ লৈ কিনে মাল বস্তু আনিবলৈ মৰ্ণিং মৰ্ণিং প্ৰথমতে গুড মৰ্ণিং ৱেলকাম বেক মাই ইউটিউব চেনেল দানা স্পিকিং তো প্ৰথমতে আপোনালোকক দেখাই দিছোঁ ৰভাখন তো এক ছেকেণ্ড ৰ'ব আমাৰ ড্ৰাইভাৰ চাহ আহিছে গেটখন খুলি দিওঁ এবাৰ এই আমাৰ ড্ৰাইভাৰ চাহ আহি পাই গ'ল আসসালামু আলাইকুম ভাইজান আহি পালাহি মই সোমাইছিলোঁ আৰু দেই আমাৰ নাম্বাৰ ক'ত তাত থোৱা আছে নেকি কাম চলি আছে বেছি ক'ত 4:33 আজিকালি এইজোপা লেচু লেচু গছজোপা কটা হোৱা নাই ন আম গছ কিবা কাটি লোৱা হয় নাই বস্তু তো যোৱাৰ আগত প্ৰথমে খানাটো খাই লওঁ খানা মানে কি নাস্তা কৰি ল'ম চাহ নাস্তা এয়া হৈ গ'ল মালিকা চেনি আৰু চাহ মই খাওঁ আপোনালোকে চব তো আমি আহি পালোহি আমাৰ ঘৰৰ পৰা মানে ওলাই আহিলোঁ ঘৰৰ পৰা ওলাই অহাৰ পিছত এতিয়া আমি গেৰেজ পালোহি গেৰেজত আহি পেলাই আমাৰ গাড়ীত ৰং বস্তু উঠাবলৈ আছোঁ খাই পিনে তাৰপিছত আমি গৈ আছোঁ আলু চালিবলৈ দেখাই আছোঁ প্ৰথমতে এবাৰ আমাৰ গেৰেজটো খাইছোঁ এইটোৱে আমাৰ থুলমূল সৰু গেৰেজ ইয়াতে বডি ৰিপেয়াৰিং আৰু ৱেল্ডিং এনেকুৱা ধৰণৰ কিবা কিবি কাম কৰা হয় আপোনালোকৰ গাড়ী যদি কিবা বেয়া হয় ইয়ালৈ লৈ আহিব বেঙেনাখোৱা চাৰিআলিত এঙাপৰা ৰোড আপোনাৰ আলি ৱেল্ডিং গেৰেজ বুলি ক'লে গম পাব চ' বলক আমি বস্তুখিনি উঠাই গৈ থাকোঁ পোনপ্ৰথমেতো আমি খালোঁ এতিয়া আমাৰ গাড়ীকেইখনক খুৱাই লওঁ তাৰপাছত খুৱাই বুৱাই আৰু টিপটপকৈ গৈ থাকোঁ গাড়ীক খাব লাগে কি আপোনালোকে জানেই আজিকালি ডিজেল পেট্ৰলৰ দাম বহুত হৈ গৈছে বেছি নোখোৱাওঁ অলপ অলপ খুৱাম দেই তো গাড়ীক খুৱাই বুৱাই হৈ গ'ল এতিয়া আমি ওলাই দিলোঁ তো প্ৰথমত দেখাই লৈছোঁ আপোনালোকক আমাৰ ধনশ্ৰী দলং যিহেতু ধনশ্ৰী দলঙৰ ওপৰেদি আমি গৈ আছোঁ এতিয়া তো বলক উপভোগ কৰক আৰু মোৰ লগত বলক আপোনাক সকলোৱে আপোনালোকক আমি এতিয়া যাওঁ বিয়া বস্তু আনিবলৈ যাম ক'ত সেইটো কোৱা নাই তো আপোনালোকক কৈ দিছোঁ আমি গৈ আছোঁ বোকাজান তো বলক আমাৰ লগত আপোনালোকক বোকাজান আৰু আৰু ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে ভিডিঅ'টো চাব আৰু সকলো মাল বস্তুখিনি দেখাম আপোনালোকক তো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব নাপাহৰিব আৰু নতুন কোনোবা যদি চাই আছে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দা নাছিৰ কিং 1988 তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ দোস্ত আমি এতিয়া গৰম পানী ৰিজাৰ্ভৰ ভিতৰত সোমাই গ'লোঁ গৰম পানী ৰিজাৰ্ভৰ মাজেদি গৈ আছোঁ আপোনালোকে উপভোগ কৰক গৰম পানীৰ এই অভয়াৰণ্যখন আৰু ৰাস্তা
থানৰ ওচৰ ৰাস্তা তো ৰাস্তাটো দেখাই দিছো বাবা থান যোৱা তো এইখন হল বাবা থান যোৱা গেট বাবা থানৰ ৰাস্তা তো বলক আগবঢ়ো আমি তো ফাইনালি আহি পাই গলো আমি বোকা জাম তো বোকা জাম হাইটো হৈ গ'ল চিমেণ্ট ফেক্টৰী আগত আৰু আমি গৈ আছোঁ এতিয়া আমাৰ মাল বস্তু নিবলৈ এইটো মন্দিৰ আছে লওক ফাৰ্নিচাৰ দোকান গৈ আছোঁ তো আমি আহি পাই গ'লোঁ আমাৰ বসন্তখন তাত ৰখাই দিছোঁ আৰু এতিয়া আমি দোকানৰ ভিতৰলৈ সোমাই যাওঁ দোকান খোলা নাই বৰ্তমান গোদামৰ ভিতৰত বস্তুখিনি ৰেডি হৈছে খুলি লওঁ কয় দেই ৱাও কাঠ চেগুন কাঠ এইবিলাক চব চেগুন কাঠ গোদামত যাওঁ এইবিলাক বনাই আছে দেখিছে তো আমি ভিতৰত সোমাই আহিলোঁ আৰু এইয়া হৈ গ'ল আমাৰ কাপবোৰ্ড বিভান চব তৈয়াৰী হৈ আছে আৰু দেখাই আছোঁ বোলক আৰু এইটো হৈ গ'ল ডনলপ তো আমাৰ ডনলপ বোৱা মজা লাগিছে দেই ডনলপকেইটা তো এইটো হৈ গ'ল আমাৰ ডাইনিঙৰ ষ্টেণ্ড আৰু এইখন হৈ গ'ল আমাৰ চেণ্টাৰ টেবল আৰু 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 দেখাইছোঁ বিধানৰ পিছ চাইডটো আৰু এইটো হৈ গ'ল আমাৰ কি বুলি কয় এইখনৰ নাম নাজানো আপোনালোকে ক'বচোন তাৰপিছত এয়া হৈ গ'ল আমাৰ ডাইনিং আৰু এইখন হৈ গ'ল ড্ৰেছিং আইনা ড্ৰেছিং আইনা তাৰপিছত আৰু বেলেগ বেলেগ বনাই থৈছে আপোনালোকক দেখাই দিছোঁ একবাৰ চাই লওক এতিয়া আমি ইয়াত বহি চাওঁ দেই অ মাই গড মজা লাগি আছে মানে একদম চফাত ধুনীয়া লাগিছে বিয়াৰ চফা এইটা হৈ গ'ল আমাৰ মাল উঠি গ'ল এখন হ'ল ফাৰ্নিচাৰ দোকান মন্দিৰ আছে এইফালে থানা আছে দুমুখীয়া জেগাডোখৰ নাম দুমুখীয়া আৰু আপোনাৰ এয়া কাৰিকৰে বনাই আছে এইছে নহয় বিহানৰ ফুল আকৃতি কৰি আছে চব হৈ গ'ল আগফালে এখন আমাৰ গাড়ী উঠি আছে এখন গাড়ী আৰু গৈ আছে হে হমাৰ দেশ কি জৱানো কি গাড়ী তো ইন লোকো এক চেলুট অৰ ভাই চলো আগে বঢ়ো আই এম প্ৰাউড ইণ্ডিয়ান আৰ্মি জয় হিন্দ প্ৰাউড আই এম ইণ্ডিয়ান তো লেটছ গো তো এনেকে কৰি কৰি আমি বস্তু লৈ আহিলো আহি আছো ঘৰ আৰু আপোনালোকক দেখাইছো আপোনাৰ গাড়ী আমাৰ পিছফালে এখন মেক্সিম আহি আছে আৰু মই এইবেলি বসন্তী আমাৰ বসন্তী মানে বলক ঘৰ যাওঁ এতিয়া পোন প্ৰথম ঘৰলৈ যাওঁ চ' ফাইনেলি আমি আহি পাই গ'লোঁ ঘৰ আৰু এয়া আমাৰ ঘৰ আহি পাই গ'লোঁ তো আৰু এখন গাড়ীত মাল বস্তু লোডিং হৈ আছে এতিয়া আমি টোটেল তিনিখন গাড়ী লৈ যাম আৰু বলক আপোনালোকো চাব আমি মাল বস্তু ক'ত লৈ যাওঁ আৰু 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 কি তো দোস্ত আমি দৰা ঘৰলৈ গৈ আছোঁ দৰা মোৰ জোঁৱাই চ' এইজন আমাৰ বসন্তীত যে গৈ আছে দেখিছে নহয় এজন আমাৰ মামা হয়
মামায়ে পুরা একদম সিকিউরিটির দরে চাই চাই গে আছে বস্তুগুলা আগলে পিছলে। আর এখন আমার পিছত আহি আছে। আর বলক গই পাই আপনার দেখামগে আমার দরা ঘর আর বস্তু নহাম। তো যেতালেকালে কি আর তেতালে বলক মূর গে থাকুন। তো আপনার মানে রোজামত চুলি কাটিছিল আপনার দেখাবল থাকলে মোট চুলি কি বাড়িছে তো চাই লোক মানে মানে অল্প এটা বিয়ার দিনাখন বিয়া আমার 11 মে সরি 10-11-12 মে তিন দিন বিয়া আর এটা চুলি অল্প মিলাব লাগবে আর অল্প ডর হল এক ইঞ্চি মান বাড়িলে তো বল এখন গই আছে। আমি দৰাঘৰ আহি গলোঁ। দৰাঘৰত নাস্তা দিলে নাস্তা খাবলৈ বহিলোঁ। এইয়া সকলোৱে আমি মিলি নাস্তাটো খাই লওঁ বলক। তো দৰাঘৰত বস্তু সকলো ভৰোৱা হৈ গ'ল অল ছেটিং। এতিয়া আমি অলপ বহি কিনে চাই লৈছোঁ আৰু লগতে আপোনালোকক সকলোকে এবাৰ দেখাই দিছোঁ বস্তু ছেটিং কৰা ৰুমকেইটা আৰু বস্তুখিনি। তো ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। চ' আকৌ নেক্সট ভিডিঅ'ত লগ পাম আশা কৰিছোঁ। বিয়াতে একেবাৰে চুটে লগ পাম আৰু। লাস্ট টাইম এবার সোফাত বহি সকল ভিডিও এটা করলো। তো এতিয়া আমি ইয়ারপরা ওলাই আহিলো দৰাঘৰৰপৰা। তো ভিডিওটো যদি চাই ভাল পালে তেনেহলে লাইক কৰিব, শেয়ার কৰিব, কমেন্ট কৰিব নাপাহৰিব। আকৌ নেক্সট ভিডিওত লগ পাই আছো। তেতিয়ালৈকে চিলড্ৰেন টাটা বাই বাই।